come, Gordon. Hey, James, how are you? Come on, guys. Come in, everybody. এটা পথ আছে, কিন্তু সেইটো বৰ ৰিস্কি হ'ব, কাৰণ সেইটো ৰাস্তাই দিয়ে সিহঁতে সদায় অহা যোৱা কৰে। থেংক ইউ চেনিৰাম। স্পাইডাৰ, মোৰ বেগটো ভিতৰত থৈ দিছোঁ। নিজৰ কাম নিজে কৰিব নোৱাৰ নেকি? মই তোৰ চাকৰ দোস্তি, প্লিজ। আৰু তই যে গোটেই ৰাস্তা মোৰ গাত শুই আহিছ, মইতো কিবা কৈছোঁ নাই ন? থৈ দিয়া। আৰে, ই যেন হোৱাই নাই, এলেহুৱাৰ জাত। ছোৱালী দেখিলে খাৰা হৈ যায় মানে মনটো। চাইনিজ চেকপোষ্টে দিয়া আমাক যাবলৈ নিদিব। ওকে, আৰু আমি আৰ্মছ লৈ যাবও নোৱাৰিম। ওকে, কিন্তু আমি আৰ্মছখিনি কেতিয়া পাম? মই সকলো ব্যৱস্থা কৰি থৈছোঁ, আমাক কাইলৈ ডেলিভাৰী দিব। এতিয়া সকলোৱে খোৱা বোৱা কৰি লওক। মোৰ এজনী ভনী, মা দেউতা ঢুকোৱাৰ পিছত মই তাইক ডাঙৰ কৰিছোঁ। এইজনী ৰাগিনী, আৰু এইবাৰ গ্ৰেজুৱেশ্যনো লৈছে। পিছে আপুনি কৰ্ণেলক ক'ত লগ পালে? জেমছক আমি আগতে আৰ্মীত লগ পোৱা। হি ৱাজ এ ডক্টৰ ইন দ্য আৰ্মি। অ' আই চি। থেংক ইউ। বহুদিন চাকৰি কৰিলো বুজিছে, এতিয়া ইয়াতে সেই চিল্কৰ ব্যৱসায় কৰি আছোঁ। আমাৰ ইয়াত কিন্তু খুব ভাল চিল্ক উৎপাদন হয় দেই। ঐ, এইবোৰ কি হৈছে? মোৰ এই ভনীজনীৰ মনটো খুব সৰল, বেয়া চেয়া নাপাব দেই। নাই নাই, আজি আৰু আমি ওলাই নাযাওঁ, কাইলৈ ইয়াৰ পৰাই ওলাই যাম। ময়ো নাযাওঁ। হেৰি, কাইলৈ ৰাতি য'ত আমাৰ মিটিং হ'ব, সেই ঠাইখিনি খুব সুন্দৰ জেগা, ভাল লাগিব। ইটছ এ টোটেলি মিউজিকেল এনভাইৰনমেণ্ট। মই কিন্তু হোম, গোটেই ৰাস্তাত মোক শুবই নিদিলে। মই কৰ্ণেল ভাবিছো অলপ ফুৰি আহোঁ, জেগাটো বৰ ধুনীয়া। ৰাগিনী, তই এটা কাম কৰ, তইতো ওলাই যাবিয়ে, এই চিদক লৈ যা, অলপ ঘূৰাই লৈ আন। কেনেকুৱা হৈছে? আপুনি পিছে কি কামত আহিছে? আমি নাই মানে এই কৰ্ণেলৰ বোলে কিবা কাম আছে, আমিও তেওঁৰ লগতে ওলালো ফুৰিবলৈ। মিছা কথা, মই মানুহ দেখিলেই চিনি পাওঁ। দাদাও এইকেইদিন খুব টেনশ্যনত আছে, কিবা এটা ৰহস্য আছে। নাই নাই, তেনেকুৱা একো নাই। মোক লুকুৱাই লাভ নাই, মই এনেও গম পাম। তুমি মানে চৰে, আপুনি আপুনি ইমান চিৰিয়াছ কিয়? মই এনেকুৱাই, ইমান কম বয়সত ইমান চিৰিয়াছ? তেনেহলে কি জপিয়াই ফুৰিব লাগে নেকি? নহয় মানে, ইমান ধুনীয়া ঠাই, ইমান ধুনীয়া বতৰ, অলপ হাঁহি ধেমালি কৰি থাকিলে ভাল লাগে।